মুখ্যমন্ত্ৰীয়ে সঁচা কথাই কৈছে, স্বীকাৰ কৰিছে বিদেশী থকাৰ কথা। গতিকে বিদেশী যিহেতু আছে, তেওঁলোকৰ ব্যৱস্থা আছে, বিদেশী চিনাক্তকৰণ কৰি বহিষ্কাৰ কৰিব লাগে। কিন্তু তাকে নকৰি অতিৰিক্ত 43 বছৰ বিদেশী জাপি দিবৰ কাৰণে মুখ্যমন্ত্ৰী আৰু দিল্লীৰ কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত লৈছে, কা জাপি দিছে। আৰু অতদিনে অসমৰ ৰাইজে কৈ আহিছে অসমত বিদেশী আছে, 71 চনৰ পিছত অহা বিদেশী ইয়াৰ পৰা বিতাৰণ কৰিব লাগে, তেওঁলোকক তেওঁলোকৰ নাম ভোটাৰ তালিকাৰ পৰা কৰ্তন কৰিব লাগে আৰু তাৰপিছত তেওঁলোক বিতাৰণ কৰিব লাগে। কিন্তু এই দায়িত্ব চৰকাৰে পালন কৰা নাই। গতিকে মুখ্যমন্ত্ৰীয়ে কোৱা কথাটো সঁচা আৰু মই ভাবোঁ যে ইয়াৰ ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিব লাগে। যিসকল বিদেশী আছে তাৰ উপৰি অতিৰিক্ত যি বিদেশী বুজা দিব খুজিছে 43 বছৰ, এইটোও বাধা দিব লাগে। মুখ্যমন্ত্ৰীলৈ আমি আহ্বান জনাইছোঁ, যিসকল বিদেশী অসমত আছে সেইসকলক চিনাক্তকৰণ কৰি তেওঁলোকৰ নাম ভোটাৰ তালিকাৰ পৰা কৰ্তন কৰি তেওঁলোকক বিতৰণ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰক বাংলাদেশৰ লগত দ্বিপাক্ষিক প্ৰত্যাৰ্পণ চুক্তি কৰিবৰ কাৰণে যাতে হেঁচা প্ৰয়োগ কৰে। আৰু তাৰ লগে লগে 43 বছৰ অতিৰিক্ত বিদেশীৰ পূজা কাৰ যোগেদি দিবৰ কাৰণে তেওঁলোকে যিটো ষড়যন্ত্ৰ কৰিছে, সিদ্ধান্ত গ্ৰহণ কৰিছে, এইটোৰো আমি বিৰোধিতা কৰিছোঁ। আৰু মুখ্যমন্ত্ৰীক ক'ব খুজিছোঁ যে তেওঁ যি 43 বছৰ হিন্দুৰ নামত বিদেশীৰ পূজা দিবৰ কাৰণে কূট কৌশল আৰু ষড়যন্ত্ৰ ৰচনা কৰিছে, এইটোও বাধা দিব লাগে। কাৰণ অসম বিদেশীৰ চৰণীয়া পথাৰ নহয়। অসমত ইতিমধ্যে অবৈধ বিদেশীৰ আগ্ৰাসনে আমাৰ ইয়াৰ যিটো ৰাজনৈতিক যিটো পটভূমি, সামাজিক যিটো ভৱিষ্যত, এইটো ধ্বংসৰ মুখলৈ ঠেলি দিছে। আমাৰ ভাষা, কৃষ্টি, সংস্কৃতি সংকটলৈ আহিছে। আমাৰ মাটি ভেটিও অবৈধ বিদেশীৰ হাতত অৰ্পণ কৰিবৰ কাৰণে চৰকাৰ উদ্যোগতে কূটকৌশল ৰচনা কৰা আমি দেখিবলৈ পাইছোঁ। গতিকে সামূহিকভাৱে সকলো বিদেশী চিনাক্তকৰণ আৰু বহিষ্কৰণৰ দায়িত্ব মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় চৰকাৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।